চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ এক নতুন ভিডিঅ'লৈ আহিছোঁ। ভিডিঅ'টো এনেকুৱা কৈ আছোঁ বাৰু, ভিডিঅ'টো হ'ল এনেকুৱা, মানে মই টিউচন ল'বলৈ গৈছিলোঁ, টিউচন ল'বলৈ যাওঁতে বাটত দেখিলোঁ মানে আমাৰ ওচৰতে এটা শংকৰ মন্দিৰ আছে, মানে শংকৰদেৱ কলা বিকাশ কেন্দ্ৰ বুলি কয় আৰু হাফমাৰী, তাত মানে কি হয় খোল আৰু তাল বজি আছিল। মই ভাবিলোঁ কিহৰ বজি আছে, তাৰপিছতে গৈ দেখিলোঁ যেন মানে গম পালোঁ যে এবাৰ মানে ৰাস পাতিব, ৰাসৰ আখৰা হৈ আছে। তাকে ভাবিলোঁ অলপ সময় ৰখিলোঁ, দেখিলোঁ যে বহুত মানুহ মানে গাঁওখনৰ ছোৱালী বোৱাৰী মাইকী মানে মহিলাসকল সকলোৱে নাচি আছে। তাৰপিছত দৃশ্যটো ভাল লাগিল, মই ভাবিলোঁ কিয়নো ভিডিঅ' এটা কৰি দিওঁ, দেখুৱাওঁ মোৰ নিজৰ নতুন মেম্বাৰখিনিক, দেখুৱাওঁ মোৰ নতুনকৈ যিটো চেনেলটো খুলিছোঁ, মই ভাবিলোঁ সকলোকে দেখুৱাই দিওঁ। তাকে এটা মানে ভিডিঅ' কৰিলোঁ, তাতে এটা ক্লিপ কৰিলোঁ, ক্লিপটো কৰি লখালোঁ, বোলো দিমগৈ আৰু মানে সকলোৱে চাব পাৰিব। তাৰপিছত তাতো এন্ধাৰ হৈ গ'ল, এন্ধাৰ হোৱাৰ বাবে মানে এতিয়া কি হ'ল ভিডিঅ'টো বোলো সোনকালে দি দিওঁ, সেইবাবে এতিয়া এই ক্লিপটো ল'ব লগা হৈছে। মানে ভাবিলোঁ সকলোকে এই ভিডিঅ'টো দি দিওঁ আৰু দেৰিকৈ নাথাকোঁ, আজিয়ে দি দিওঁ, সেইকাৰণে মানে এতিয়া এন্ধাৰ মানে এন্ধাৰো হ'ল, সেইবাবে এনেকৈ আপোনালোকৰ আগত আহিছোঁ, ক্ষমা কৰি দিব। আৰু বেকগ্ৰাউণ্ডত অলপ হুলস্থুল হ'ব পাৰে, সেইটো ইগন'ৰ কৰিব। আৰু কথাটো হ'ল এনেকুৱা, মাঘৰ 3 তাৰিখে মানে এবাৰ মানে আমাৰ প্ৰতি বছৰে মাঘৰ 3 তাৰিখে মানে আমাৰ মাঘ উৎসৱ পালন কৰা হয়। মাঘ উৎসৱত এবাৰ মানে কি হ'ল ভাওনা সলনি মানে মাইকী মানুহৰ ৰাসটো পাতি দিলে, সেই ৰাসৰ আখৰা হৈ আছিল। আৰু থিয়েটাৰখনো পতাৰ কথা কৈ আছে, সেইটো চাগে গম পোৱা নাই কি হয় বাৰু, কিন্তু ৰাসখনটো হ'বই। আৰু সকলোকে মই নিমন্ত্ৰণ জনালোঁ আমাৰ মাঘ উৎসৱ 3 তাৰিখলৈ, সকলোৱে আহিব ৰাস চাব। যিসকলৰ ওচৰ হয় সেইসকলে চাব পাৰিব, যিসকল দূৰ হয় তেওঁলোকক মই ভিডিঅ' মাধ্যমেৰে দেখুৱাই দিম, 3 তাৰিখলৈ সকলোৱে চাব পাৰিব। আৰু চাই থাকক ভিডিঅ'টো শেষলৈ, সেই ক্লিপটো দেখুৱাবলৈ চেষ্টা কৰিম, সকলোৱে চাব, ক্লিপটো দেখুৱাই আছোঁ। কমেণ্টত জনাব। আৰু মানে নতুনকৈ শিকিছে মানুহবিলাকে আৰু প্ৰথমবাৰৰ বাবে ৰাস মানে ৰাসৰ আখৰা কৰিছে যেন, ভুলভ্ৰান্তি হ'বও পাৰে বাৰু, সেইটো ইগন'ৰ কৰিব, কিন্তু নতুনকৈ শিকিছে তাই মানে ভাল বুলিয়ে ভাবিব লাগিব। আৰু যিমানখিনি যথেষ্টখিনি ভালেই কৰিছে বাৰু, বেছিদিন হয় 3 দিন হৈছে মাত্ৰ আখৰা কৰা, এতিয়া সকলোৱে চাব, ভিডিঅ'টো ভাল পাব বুলি আশা ৰাখিল। আৰু সকলোৱে এই চেনেলটো অলপ ছাপোৰ্ট কৰিব, শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ইমানখিনিয়ে আজিলৈ, ইমানতে এৰিছোঁ, সকলোৱে যাতে আশীৰ্বাদ কৰে অলপ আগবাঢ়িব পাৰোঁ, তাকে কামনাৰে আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। ধন্যবাদ।